গা ধুৱাবৰ বাবে কলপুলি তিনিটা আনিলে আজি মনটো কেনেকুৱা লাগিছে কইনা হ'ব নহয় আজি আপুনি কইনাখনে দৰাঘৰ দৰা হেল্ল' দস্ত গুড মৰ্ণিং আজি হৈছে অসমীয়া সাতাইশ তাৰিখ আৰু ইংৰাজী হৈছে এঘাৰ তাৰিখ দেওবাৰ আৰু আজিৰ দিনতে আমাৰ বিবাহৰ দিন ধাৰ্য কৰা হৈছিল আৰু সেইমতে আমি আহি সময়মতে উপস্থিত হৈছোহি যিহেতু আপোনালোকৰ ভিডিঅ'টোৰ যোগেদি দেখুৱাব পৰা নাই কোনে কি কাম কৰিছে যিহেতু মোৰ কামত বহুত ব্যস্ত থকাৰ বাবে আপোনালোকলৈ ভিডিঅ' আগবঢ়াব পৰা নাই আমাৰ যেনেকৈ তামোল কটা কিবাকিবি কটা সেইবিলাক বৰ্তমান হৈ গ'ল কালি দেখুৱাবলৈ বিচাৰিছিলোঁ আমাৰ বিয়াৰ পৰিৱেশ বৰ্তমান আমি এনেকৈ কিবা সাধাৰণভাৱে বিয়া পাতিছোঁ যিহেতু অৱস্থা চাই ব্যৱস্থা বুলি কথা হয় আছে ন ঠিক তেনেকৈ পাতিছোঁ আমাৰ খৰিহঁতে ওচৰ বৌহঁতে ধুনীয়াকৈ শাক পাচলি কটা কটা মেলা কৰি আছে দেখা পাইছে এইবিলাক ৰঙালাও কাটিছে এইবিলাক আলু এই শাক পাচলি কটা বুলি কিবা এটা বোলে মাননি দিব লাগে তাকে এশ এটকা তামোল পানী এযোৰ যোগাৰ কৰি থোৱা আছে সেয়া দিয়া হ'ব সেইফালে আমাৰ খুৰা দেখা পাইছে চৌকা কাটি আছে সেইটো আমাৰ খুৰা হয় দেই শাক ভাজি বনাবৰ কাৰণে সেনেকৈ চৌকা খান্দি আছে সেয়া মোৰ ভাই খোলালি ল'ৰা হয় সেয়া আমাৰ পেহী আহিছে সেয়া পেহী মানে ধৰক আপোনাৰ আমাৰ মতে জেঠাই হয় আৰু এই ছোৱালী ঘৰৰ সম্বন্ধ মতে পেহী হয় শ্ৰীমতী দেখিছে আজি বিয়া দিনাখন পূৰা পানী কঢ়িয়াই আছে কইনা হাতত থাকিব লাগে বুলি পানী কঢ়িয়াই ফুৰিছে আৰু এইজনী আমাৰ মা আৰু এইজনী আছে আমাৰ শাহু মা একদম কামত লাগি আছে দেই এইফালে মা চাই দিয়ক কয় এইফালে এইটো মোৰ শাহু মা হয় দেই মই বতৰ বেয়া আছিলে বৰষুণ হোৱাৰ বাবে গোটেই তি পালৰ পৰা পানী পৰি অৱস্থা বেয়া ৰাতিপুৱা শুই উঠি আকৌ বাঁহ লগাইছোঁ দেখা পাইছে এইবিলাক বাঁহ চাহ লগাই আমি ৰক্ষা নাইকিয়া হৈছে এতিয়াহে ধৰক আজৰি হৈছে ৰ'দ ওলাইছে ঈশ্বৰৰ কিবা ৰ'দ ওলাইছে ভাল লাগিছে এইফালে চাইদে আকৌ আমাৰ ভণ্টীয়ে ঠাই মোচি আছে যিহেতু এবাৰ মোচা হৈছিলে আৰু বৰষুণ পৰি বেয়া হোৱাৰ বাবে আকৌ এবাৰ দেউতাবোৰ মোচা হৈছে আৰু এইফালে আমাৰ আসন পতাৰ ব্যৱস্থা কৰা হ'ব ইয়াতে আসন পাতিম ইমান তলৰ ফুটৰ মাটি লাগে নাজানো সেয়া জনাসকলে জানিব এয়া মাটি আনি থৈছে আসন প্ৰতিষ্ঠা কৰিবৰ বাবে ইয়াতে সেইটো আমাৰ ঘৰৰ ওচৰৰ ৰিয়ান কেনেকুৱা লাগিছে আজি আজি বৌ আৰু দাদাৰ বিয়া কেনেকুৱা লাগিছে ক মনটো আজি কি প্ৰেজেণ্ট কি দিবি আজি কায়ে মায়ে জানিব তই কি নাজান তোৰ ফালৰ পৰা দিব লাগিব আজি মনটো কেনেকুৱা লাগিছে কইনা হবা নহয় আজি কান্দিবলৈ মন যোৱা নাই কান্দিব লাগিলে পাৰ এবাৰ কান্দি দিয়াচোন কেমেৰা আগত কান্দি দিয়ে আকৌ ভকতসকলে ভৰি ধুৱাবৰ বাবে দেখা পাইছে পানী আৰু পিয়াঁথ এইফালে গামোচাখন থোৱা হৈছে তেওঁলোকে ভৰি মোহাৰি দিবৰ বাবে আৰু আপোনালোকৰ খন্তে সময়ৰ পাছতে আমাৰ বিবাহৰ যিবোৰ কাৰ্য যিবোৰ সেইবোৰ হৈ থাকিব তো দেখুৱাই থাকিম যিহেতু মই এতিয়ালৈকে বৰ্তমান গা ধোৱা নাই গা ধুই আজৰি হ'লে আপুনি একদম আপোনালোকক একেবাৰে দৰা সাজতে লগ পাব বাকী আমাৰ ভাইটিহঁতে দেখুৱাব ক্লিপ কৰিব কিন্তু মই কৰিব নোৱাৰোঁ ভাইটিহঁতে দিবোৰ দায়িত্ব ইয়াৰ আৰু এইফালে আমাৰ ওচৰৰ ভাইটিহঁত আহি ওলাইছেহি আৰু কিন্তু আজি ভাল লাগিছেনে মোৰ বিয়া ওলাইছে ভাল লাগিছে অ বিয়া হ'ব লাগে বিয়া কেতিয়া পাতিবি কাহি দস্ত খন্দে সময় পাছতে দৰাক আৰু কইনাক গা ধুৱাব দৰা মানে মই আৰু কইনা মানে মোৰ শ্ৰীমতী তো দেখুৱাব আমাৰ ভাইটিয়ে কেমেৰা কৰিব আৰু যিহেতু মই কেমেৰা কৰিব নোৱাৰোঁ গা পা ধুৱাই হোৱাৰ পাছতে মই আপোনালোকক যি দেখুৱাব লাগে সেইবোৰ নীতি নিয়মবোৰ দেখুৱাব চেষ্টা কৰিম তো চাই থাকিব আৰু আজিৰ ভিডিঅ'টো অলপ দীঘলীয়া হ'ব পাৰে তো স্কিপ নকৰিব যিমান পাৰে শেষলৈকে ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ আৰু সেইফালে দোস্ত দেখা পাইছে গা ধুৱাবৰ বাবে কলপুলি তিনিটা আনিলে আনিলে এতিয়া এওঁলোকে এতিয়া বৰ্তমান কামত লাগি আছে আৰু এওঁলোকক কিবা দক্ষিণ এটা দিয়াৰ নিয়ম এটা আছে সেইফালে মই একাউন্ন টকা এটা দিছোঁ আৰু দি মেলি এই কামভাগৰ যিটো শুভাৰ আৰম্ভণি সেই তেওঁলোকে কৰি দিছে আৰু ইয়াতে মোক গা ধোৱা হ'ব আৰু দেখা পাইছে সকলো ধুনীয়াকৈ কামত লাগি আছে আৰু সন্দেহৰ পাছত মই ইয়াতে গা পা ধুওঁ এতিয়া আৰু ৰৈ থোৱাৰ কোনো প্ৰয়োজন নাই যিহেতু সময় দেৰি হৈছে সেইবাবে মায়ে মোৰ চেলেং চাদৰখনৰ আগত ধৰি লৈ গাঁৱৰ ল'ৰাখিনিয়ে বনাই দিয়া যিটো গা ধোৱা ঘৰ বন তাৰ চাৰিওফালে তিনিফাক ঘূৰালে মোৰ মনটো সেইদিনা এনেকুৱা লাগিছিল যেন মই যেন সঁচাকৈ আকৌ এবাৰ দ্বিতীয়বাৰ বিয়া পাতিব ওলাইছোঁ তেনেকুৱা লাগিছে বহুত মনটো বহুত ভাল লাগিছিলে যদি সেইদিনা দেউতা থাকিলেহেঁতেন কিমান যে ভাল লাগিলেহেঁতেন কিন্তু দেউতা নাই সেইবাবে দেউতা থকাৰ কাৰণে দেউতালৈ বহুত মনত পৰিছিলে সেইদিনা মোৰ তথাপিতো মা আছে যেতিয়া মাৰ মুখখনলৈ চাই সেইদিনা মই বিয়াৰ যিখিনি কৰোঁ মই সেইখিনি ধুনীয়াকৈ কৰি গ'লোঁ আৰু এতিয়া মই গা ধুবলৈ ৰেডি আৰু মায়ে মোৰ মাথাত তেল সানি লৈ তামোল এটা দি যিটো কৰি মাহ হালধি সনা যিখিনি নিয়ম সেইটো কৰি আছে দেখা পাইছে আপোনালোকে আগলৈ এয়া মায়ে মোক এনেকৈ মাথাত তেল ঢালি বিয়াৰ যিখিনি মাহ হালধি সানে দৰাৰ গাত মাকে সেইখিনি ধুনীয়াকৈ সানিছে দেখা পাইছে মাহ হালধি বৰ্তমান সানিছে মোৰ গাত আৰু সেইফালে বহুত মানুহ ৰখি আছে মোৰ গা ধোৱা চাবলৈ আৰু এইফালে সৰুকৈ উপহাৰ এটা দিলে যিটো নেকি উপহাৰ দি মাকে দৰাক গা ধোৱা বুলি কয় মাহ হালধি সানে বুলি কয় মাহ হালধি গোন্ধৰ যিদিনা পাইছিলোঁ বহুত ভাল লাগিছিলে মনটো সেইদিনা নতুনকৈ নিজে আকৌ এটা পবিত্ৰ হৈছোঁ মনটো তেনেকুৱা লাগে বহুত ভাল লাগিছে আৰু এইফালে আহিলে আমাৰ আইতাগৰাকী আমাৰ এইগৰাকী আইতাই আমাৰ বৰ্তমান পৰিয়ালত আছে সেই আইতাই গা ধুৱালে আৰু আহিলে আমাৰ খুৰী খুৰীজনীও মোক গা ধুৱালে সেইজনী হৈছে আমাৰ ডাঙৰ খুৰী বৰ্তমান মোক গা ধুৱাই আছে ভতিজাক গা ধুবলৈ পাইছে কিমান আনন্দ ক'বলৈ বাকী নাই আৰু মনটো বেয়া লাগিছে তথাপিতো এনেকুৱা এটা শুভদিন মনটো বেয়া আনো কিয় কৰোঁ সেইবাবে মনটো ভাল লাগিছে আৰু আহি গ'ল আমাৰ পৰিয়ালৰ একেবাৰে সকলোতকৈ সৰু খুৰীজনী খৰিজনী কিন্তু আমাৰ ধেমাজি জিলাৰ নহয় শিৱসাগৰৰ হয় তাৰপৰা আমাৰ খুৰীক বিয়া পাতিছিলে আৰু খুৰীয়ে মোৰ গাত পানী ঢালিলে একেবাৰে টিঙেৰে বহুত ভাল লাগিছে যিহেতু ঠাণ্ডাদিন নহয় বাৰু গৰম দিন যে বহুত ভাল লাগিছিলে গা ধুন আৰু এইফালে আহিলে আমাৰ কইনাৰ ঘৰৰ পৰা গা ধোৱাবলৈ যোৱা নিয়ম বাটত দেখা পাইছে আগলৈ এজনী ছোৱালীয়ে ধুনীয়াকৈ চাউল চাকি এৰিবলৈ আহিছে আৰু পাছফালে আহিছে আমাৰ ছোৱালী মা মানে মোৰ শ্ৰীমতী মা শ্ৰীমতীহঁতক গা ধোৱাৰ যিটো নিয়ম সেইটো ছোৱালীঘৰৰ মানুহৰ মতে নহ'লে আমাৰ ঘৰৰ মানুহৰ নিয়ম মতে কৰিলে কি যিহেতু ছোৱালীজনীক বিয়া দিব লাগিব সেইবাবে ছোৱালীজনীক গা ধুৱাবৰ বাবে যিখিনি যাৱতীয় সেইখিনি কৰিব লগা আছিলে কৰিলে আৰু এইফালে কলগছ কিন্তু আমাৰ গাঁৱৰ ল'ৰাখিনিয়ে বনাই নিদিলে মাত্ৰ মুখে বনাই দিলে আৰু এইফালে কলগছ আলু ভাঙি থাকিলে তেনে সৰু সুৰাকৈ টেম্পৰীকৈ বনাইছিলে আৰু এনেকৈ মুখ যেনেকৈ গা ধুৱাইছিলে ঠিক তেনেকৈ মুচিমুটিকো গা ধুৱাইছে তিনি পাক ঘূৰিব লগা কৈছে সেইকাৰণে তিনি পাক ঘূৰিছে আৰু এয়া দেখা পাইছে ছোৱালী মাকে এতিয়া ছোৱালীক গা ধুৱাব আৰু গা ধুৱাবৰ কাৰণে চুলিখিনি যি কৰিব লাগে সেইখিনি কৰি লৈছে পালটা লৈছে আৰু এইফালে তামোল এটা লৈ তামোলৰ ওপৰত চা আঙুঠি এটা দিব লাগে আৰু আঙুঠি দি মিঠাতেল ঢালি দিয়াৰ পাছতে ছোৱালীজনীক গা ধোৱা কাম আৰম্ভ কৰা হয় ত' দেখি আছে আপোনালোকে আগলৈ চাই আছে আৰু এয়া দেখা পাইছে মাকে জীয়েকক মাহ হালধি সান্দি গা ধোৱা কাম আৰম্ভ কৰিবলৈছে দেখা পাইছে মাহ হালধি সান্দিছে বৰ্তমান যিহেতু মাকতৰ তাত এনেকুৱা নিয়ম নকৰে চাগে সেইবাবে মাকে জনা নাই আৰু আমাৰ গাঁৱৰ আইতাহঁতে জেঠাইহঁতে ধুনীয়াকৈ বুজাই দিছে কি কৰিব লাগে ধৰক এনেকৈ কৰিব লাগে আপোনালোকৰ ফালে বুঢ়া বুঢ়ীৰ বিয়া পাতিলে বাৰু এনেকৈ পালেনে নিয়ম পালনবিলাক এনেকৈ কৰেনে কিন্তু আমাৰ ফালে এনেকৈ কৰে বুঢ়া বুঢ়ী যেতিয়া বিয়া পতা হয় এনেকৈ কৰে প্ৰথমৰ দৰে কিন্তু উৎসাহটো নাথাকে তথাপিতো যিখিনি ধৰক কৰ কৰণ নিয়ম সেইখিনিতো কৰিবই লাগিব এখন বিবাহ মানে বিবাহ আৰু যাক যি যেনেকৈ পাৰে তেনেকৈ কৰিবই লাগিব নিয়ম যি যাৰ যেনেকুৱা নিয়ম তেনেকেই বিয়াখন তোলা হয় আপোনালোকে আমাক মৰম আশীৰ্বাদ কৰিব আৰু আমাৰ যুগ্ম জীৱন সূক্ষ্মই হওক তাৰ বাবে আপোনালোকে আশীৰ্বাদ কৰিব আৰু এইফালে আহিলে আমাৰ শ্ৰীমতীক গা ধুৱাবলৈ আমাৰ দুই নম্বৰজনী খুৰী আৰু দুই নম্বৰজনীক খুৰীয়ে মাহ হাঁহি সানি সৰুকৈ কিবা এটা পেজেণ্ট উপহাৰ এটা দি গা ধুৱাব আৰু এইফালে আমাৰ আহিলে আমাৰ জেঠাই আৰু জেঠাই শ্ৰীমতীক এটা পেজেণ্ট দিব আৰু পেজেণ্ট দি আমাৰ জেঠাই গা ধুৱাব সেইগৰাকী হৈছে আমাৰ জেঠাই যিগৰাকী তেওঁ কইনাক গা ধুৱাব গৈছে এতিয়া আহিলেও সমাজৰ নিয়মৰ মাজলৈ দেখা পাইছে আমাৰ খুৰাই তিনিখন শৰাই আগবঢ়াইছে এখন ছোৱালী ঘৰৰ পৰা এখন দৰা ঘৰৰ পৰা লোৱা আৰু এখন শৰাই হৈছে দুইখন ঘৰৰ পৰা এখন শৰাই আগবঢ়ায় যিটো নেকি গুৰু ঘৰলৈ দিয়া বুলি কয় আৰু সেইমতে ধুনীয়াকৈ শৰাই তিনিখন আগবঢ়ালে সেইফালে আমাৰ খুৰা আৰু ছোৱালীৰ মাক দেউতাকে সমাজৰ আগত আঁঠু লৈ তেওঁলোকে এই তিনিখন শৰাই কিয় আগবাঢ়িছে তাৰ ওপৰত সৰু সুৰাকৈ কিবা এটা বাখ্যা দি সমাজৰ আগত সেৱা এটা আগ ল'লে ইয়াৰ পাছতে আমি গা ধুই কাপোৰ কানি পিন্ধি দৰা সাজ পিন্ধি যিটো নেকি সমাজৰ আগত বহে দৰা আৰু কইনা একেলগে ভোকতে বুজায় কেনেকৈ কি কৰিব লাগে তাৰ বাবে আমাক খুৰীয়ে ধুনীয়াকৈ গাৰু পাৰি ধুনীয়াকৈ বিচনা পত্ৰ পাৰি মানে বিচনা পত্ৰ নহয় বিচনাৰ চাদৰ পাৰি আমাৰ বাবে সাজু কৰিছে আৰু এইফালে শ্ৰীমতী আৰু মই আহি পালোঁহি আহি পাই সমাজৰ আগত এটা সেৱা লৈছোঁ এতিয়া নিজৰ আসনখন হাতত ভৰিটো কপিলে তাৰপিতে এতিয়া হেৰিয় মন্ত্ৰত সংস্কৃত গায় বোলে আমুকত ভুলপাশ ছটিয়াওক তামুকত বোলে ঘিউকণ ছটিয়াই দিয়ক আমুকত বোলে আমুক কৰক এইখিনি গোটেই কথাখিনি অকল বামুণেহে গায় কিন্তু দৰা বা পইনাই কি কয় মানে ভোলপাশ দিয়ে বা ঘিউকণ ছটিয়াই দিয়ে সিমানেই কৰে কিন্তু কোনো বাক্য নিজেই কোনো কথাত আৱদ্ধ নাথাকে থাকি পেলাই লাষ্টত কি হয় বামুণৰ ওচৰত আকৌ ল'ৰা ছোৱালীয়ে গৈ পেলাই সেৱা কৰি পেলাই সেই কথাখিনিত বামুণৰ পৰাই ছোৱালীজনীয়ে আকৌ ল'ৰাই খুজি লয় দিয়ে গতিকে সেইটো ব্যৱস্থাটো আমাৰ সমাজত নাই সেইকাৰণে আমাৰ সমাজত এজনে কৈ যাব আৰু দৰায়ো কইনাইও দুয়ো কথাকৈ নিজে চুক্তি কৰিব গতিকে তোমালোক এই সেইকাৰণে এই ব্যৱস্থাটো আমাৰ সমাজত আমাৰ এখন নাম পুনৰ অসংকাৰী নামঘৰ সেইবোৰ সমাজত এই বিভাগখন প্ৰস্তুত কৰিছে আৰু এই বিধানমন্ত্ৰী কৰিলে আজিৰ যিখন বিবাহ হ'ব এই বিবাহখনৰ সুখী পদ্ধটো যদি কিবা এটা হয় চৰকাৰৰ দায়বদ্ধায় সেইকাৰণে চৰকাৰে অনুমোদন দিয়া বিবাহ বিধিয়ে সেইকাৰণে ইয়াত বিবাহ বিধিখনত চৰকাৰ স্বীকৃতি পাত্ৰ আছে নম্বৰ দিয়া সেই হওক এতিয়া আমি বিবাহৰ কামখিনি আৰম্ভ কৰিবলৈ চেষ্টা কৰিম চেষ্টা কৰা আগমুহূৰ্তত আমাৰ কইনাৰ দেউতাকে অভিভাৱন আপোনাৰ নামটি আমি জানিব বিচাৰোঁ নৱেন বৰ্মন আপুনি সাত খৰতি কৰি ভকত বৈষ্ণৱ আৰু মানে বাটৈমূৰ্তি এটাই চিন্তা কৰি ভগৱানক চিন্তা কৰি মানে সাত সঁজুলি কৰি আপুনি ক'ব সেই সুধিসকল আজি বহাগ মাহৰ সাতাইছ তাৰিখে বৰা বংশৰ স্বৰ্গীয় জগত বৰা গুণৱান পুত্ৰ জুলন বৰাদেৱক আমাৰ গুণৱতী কন্যা শ্ৰীমতী অমিলাবৰ্মন দেৱীক বিবাহ দিবৰ কাৰণে আমন্ত্ৰণ কৰি অনা হৈছে সমাজে উচিত বিধানেৰে বিবাহ কাৰ্য সম্পাদন কৰিবলৈ অনুৰোধ জনাইছিল আপুনি চাই আপুনি শুভ দিনত দিনত বৰ্মন বংশ গুণৱতী কইনা শ্ৰীমতী বৰ্মন প্ৰমীলা বৰ্মন দেৱী দেৱীক আমাৰ ভতিজা জলে বৰা দেৱলৈ বিয়া কৰাই নিবলৈ বিয়া কৰাই নিবলৈ যাত্ৰা কৰি আহিছো যাত্ৰা সমাজে সমাজে যথা বিবাহ কাৰ্য সম্পাদন কৰিবলৈ বিবাহ কাৰ্য সম্পাদন কৰিবলৈ বৰজোৰে অনুৰোধ জনাইছো অনুৰোধ জনাইছো হৰি কৃষ্ণ হৰি কৃষ্ণ দেউতাকে এই ছোৱালী যাক বস সম্পাদন কৰিব লাগিব সম্পাদন কৰিবলৈ আপুনি কিয় সকাহ ল'ৰা ছোৱালী ছোৱালীৰ সোঁহাকখন ল'ৰাক ওপৰত দি আপুনি ধৰি আপুনি ক'ব লাগিব আপুনি সম্পাদন দিব লাগিবসকল আজি বহাগ মাহৰ ভাষা হিচাপে কৃষ্ণপক্ষত এই পুণ্যভূমি ভাৰতবৰ্ষত শুভ যোগে শুভ লগ্নত হোৱা এই বিবাহক শ্ৰী কিয় জগত বৰাদেৱৰ পুত্ৰ শ্ৰীমান ধুবেন্দ্ৰ বৰা বিষ্ণুক বিষ্ণুস্বৰূপ বৰক আমাৰ কন্যা শ্ৰীমতী অমিল ব্ৰহ্ম দেৱীক যথাসাধ্যে আৰু জোৰোণপ্ৰাপ্ত বস্ত্ৰ অলংকাৰে আলংকিত কৰি সম্প্ৰদায় কৰিবৰ বাবে আগবাঢ়িছোঁ সেয়েহে সেই বিষ্ণুস্বৰূপ বৰ আপুনি প্ৰফুল্ল চিতে গ্ৰহণ কৰে যেন দৰাই ক'ব এই মহান আপোনাৰ কন্যা সম্প্ৰদান গ্ৰহণ কৰিবলৈ মই সন্মত হৈছোঁ সেই সুধিসকল আজি আমাৰ কন্যা শ্ৰীমতী উৰ্মিলা দেৱীক শ্ৰীমান ধীৰেন্দ্ৰ বৰা বিষ্ণুচুৰ বৰক ভকত বৈষ্ণৱৰ সাক্ষাতত সম্প্ৰদান কৰিলোঁ হে মহান মহান আজি মই সন্মুখৰ চৈতন্যময় ভাগৱত আৰু বৈ ভকত বৈষ্ণৱক সাক্ষী কৰি আপোনাৰ কন্যা সম্প্ৰদান শুদ্ধ চিতে গ্ৰহণ কৰিলোঁ আপুনি এই কন্যাৰ প্ৰতি আপুনি ক'ব দেই সেই আই স্মতি মই আমাৰ জীৱনৰ ধৰ্ম অৰ্থ পাম মুখ্য এই চতুৰ্প সাধনত মই আমাৰ জীৱনৰ ধৰ্ম অৰ্থ পাম মুখ্য এই চতুৰ্প সাধনত তোমাক সাৰথী কৰিম তোমাক ভগৱানে মোৰ বাবে আৰু মোক তোমাৰ বাবে স্বজন কৰিছে আজিৰ পৰা মই তোমাৰ স্বামী আৰু তুমি মোৰ সহধৰ্মী অৰ্ধাংগিনী ভাগ্য এইবিলাক মানে আসনলৈ চাই তুমি সেয়া কৰিবা ভকতে আশো পালেও আইসকলে ইয়াত কৃষ্ণ অ ত' দস্ত যিখিনি আমাৰ সামাজিক নীতি নিয়মেৰে বিবাহ সম্পন্ন হ'ব লগা আছিলে সেইখিনি সকলোবিলাক হৈ গ'ল আৰু এতিয়া ইয়াৰ পাছতে আমাৰ যিখিনি প্ৰসাদৰ যিখিনি ব্যৱস্থা সেইখিনিতে বৰ্তমান ভকতে কৰিছে আৰু বৰ্তমান আহিছে ভকতসকলে বৰ্তমান খোৱা লোৱা কৰিছে তো অকণমান দেখুৱাব চেষ্টা কৰিছোঁ তো বলক আমি আপোনালোকক খুব ধুনীয়াকৈ দেখুৱাব যত্ন কৰিম আৰু দেখা পাইছে এতিয়া মই বৰ্তমান সম্পূৰ্ণ এটা দৰা সাজত আছোঁ তো বোলক আমি দেখুৱাই আছোঁ আপোনালোকক মই বিয়া খাব আহিছোঁ ডাঙৰকৈ কোৱা আকৌ মই বিয়া খাব আহিছোঁ কৈ দিয়া তুমি বিয়া খাবলৈ আহিছা দেখা পাইছে মোৰ কণমানি কণমানি ছোৱালীজনীয়ে আমাৰ বিয়া খাব আহিছে আৰু এতিয়া ককাকৰ লগত এতিয়া বৰ্তমান প্ৰসাদ খাই আছে এইফালে আমাৰ ৰান্ধনীসকলে দেখা পাইছে সম্পূৰ্ণ ৰান্ধি বাঢ়ি আজৰি কৰিলে এইফালে মই নাযাওঁ বাৰু আগলৈ এইফালে ভাত শাক সকলোবিলাক বনাই আজৰি সেইফালে দেখা পাইছে ভাত কলপাতত এনেকৈ খুব ধুনীয়াকৈ থৈছে আৰু এইসকলে বৰ্তমান প্ৰসাদ গ্ৰহণ কৰি আছে দেখা পাইছে এয়া এইফালে প্ৰসাদ গ্ৰহণ কৰি থকা অৱস্থা আৰু এতিয়া বৰ্তমান এয়া ৰাস্তাত দীঘলীয়া লাইন সকলোৱে বৰ্তমান প্ৰসাদ গ্ৰহণ কৰি আছে যদি প্ৰসাদ খালি নাই খালি নাই প্ৰসাদ নাই খোৱা যা বৰক এটা নাখাওঁ প্ৰসাদ খালি নাই নাই খোৱা কেৰি নিদিলে নিদিলে আৰু এইটো প্ৰসাদ খাই আছে আৰু এই আমাৰ খোলালি ইহঁত আহিছে দেই এই আমাৰ খোলালি এতিয়া বিয়ালৈ বায়েক আৰু ভিনিয়াকৈ বিয়ালৈ এতিয়া আহি পাইছে আৰু এজন পি টুৱেণ্টিব লগ কেনেকুৱা লাগিছে ভাল লাগিছে নাই ভাল লাগিছে আৰু এজনো মোৰ খোলালি হয় দেই এতিয়া বৰ্তমান মই তামোলৰ পতা লৈ বহি আছোঁ আৰু এইবিলাক দেখিছে চব পুটি তামোল লৈ আছোঁ চব পুটি এৰাই কৰিলে আৰু এইবিলাক সকলোবিলাক ভকত শকৰ লাই সকল আহিছিলে খাই গৈকৈ সকলোবিলাক ঘূৰাই ঘূৰি গৈছে গৈ দেখা পাইছে খালী নাই খালী কয় পাৰিবি খালী নাই তই দৰাখনে কইনা ঘৰ কওক আপুনি কওক দৰাখনে কইনা ঘৰৰ দুই ঘৰে দুই ঘৰে নহ'বনে এঘৰীয়া হ'ব লাগিব যিকোনো এঘৰ দৰাঘৰীয়া দিয়া খালি অঁ বাই বাই দিয়া দেই বাই বাই দিয়া অঁ বাই বাই আৰু এই নতুনকৈ আলহী আহিছে দেই আমাৰ তই ঘৰলৈ যাওগৈ তই দৰাখনে কইনা ঘৰ নকলিচোন কেনেকৈ হ'ব দুটাখন আপুনি কইনাখনে দৰাঘৰ দৰাঘৰীয়া ভাল লাগিলে নে বিয়াখন কওক বৰা বুঢ়ীৰ বিয়া অঁ হয়নি এই আমাৰ মামীহঁত আহিছে দেই ছোৱালীফালৰ মামী মামা আহিছে ববু খালে নহয় ভালকৈ অঁ অঁ ছোৱালী যাওকে ৰাস্তাত ইমান জয়ধনি শুনি মই ভাবিলোঁ কি হৈছে সেইবাবে ল'ৰালৈকে ওলাই গ'লো আৰু ওলাই গৈ দেখা পালোঁ ৰাস্তাত গাড়ী মটৰ লৈ চেয়া বাখৰ কৰি আহি আছে আৰু সেইদিনা আমাৰ ৱাৰ্ডৰ এগৰাকী মেম্বাৰ জিকিছিলে আৰু সেই মেম্বাৰগৰাকী হৈছে এগৰাকী মহিলা আৰু নবৌ হয় গাঁৱৰে আৰু সেই নবৌগৰাকীক দেখা পাই লগ পাই ভাল লাগিলে যিহেতু তেওঁ জয়ী হৈছে সেইবাবে সকলোৱে খুব আনন্দ ফূৰ্তি কৰি চেয়া বাখৰ কৰি আহিছে আৰু ময়ো ওচৰলৈ গৈ লগ পালোঁ ভাল লাগিলে কিন্তু দে আৰু সেইদিনাটো ভোট বুলি ক'লেতো আৰু ইলেকশ্যন বুলি ক'লেতো আৰু সকলো তাত জিকা সৰা আছেই তথাপিতো উৎসাহটো চাই বহুত ভাল লাগিলে আৰু দেখা পাইছে আৰু সকলোবিলাকে এজনী হৈছে আমাৰ মা মায়েও আগচি মেলি ধৰিলে সকলোৱে যিমান পাৰিছে মৰম আগবঢ়াইছে আৰু এইফালে সৰু সৰু বাচ্ছাবিলাকে বিয়া খাই গৈ পূৰা দৰা ঘৰৰ পৰা গৈ তেওঁলোকে গাড়ীত উঠি পূৰা খুব ফূৰ্তি ফাৰ্তা কৰি আছে দে আৰ হৰা জিকা আছেই বাৰু বাদ দিলোঁ আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কমেণ্ট চেয়াৰ্ল ছাবস্ক্ৰাইব লৈ লৈ নাপাৰিব পুনৰ নতুন এটা ভিডিঅ'টো লগ পোৱাৰ প্ৰতিছৰে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ জয় অসম